নমস্কাৰ, মই মেঘনা আৰু মই শ্ৰেয়সীয়ে সমূহ শ্ৰোতাকে প্ৰীতি আৰু সাদৰ সম্ভাষণেৰে আকাশবাণী গুৱাহাটীৰ আজিৰ হিপ হিপ হুৰৰা অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। আজিৰ অনুষ্ঠানত আমি উপস্থিত হৈছোঁহি অসমত নাৰীৰ উচ্চ শিক্ষাৰ প্ৰতি প্ৰথম খোজ হিচাপে ৰাধাকান্ত সন্দিকৈ আৰু ৰাজাবালা দাস আইদেউৰ দ্বাৰা 1939 চনত স্থাপিত সন্দিকৈ ছোৱালী মহাবিদ্যালয়ত, যাৰ সুবাসে সুবাসিত দীঘলী পুখুৰী পাৰ পাণবজাৰ। সন্দিকৈ কলেজ মানেই যেন অসমৰ ধুনীয়া ছোৱালীবোৰৰ মিলন মন্দিৰ। একো উপমাৰে তুলনা নহয় সন্দিকৈ কলেজৰ। 2023 বৰ্ষৰ অসম গ্ৰন্থমেলাত সাংস্কৃতিক ক্ষেত্ৰত শ্ৰেষ্ঠ মহাবিদ্যালয় হিচাপে খিতাপ অৰ্জন কৰা সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ ইয়াতে উপস্থিত প্ৰত্যেকগৰাকী ছাত্ৰীৰ সৈতে কথা পাতি যাবলৈ আমি চেষ্টা কৰিম, নে কি কোৱা মেঘনা? হয় হয়, এই মুহূৰ্তত আমি আহিছোঁ সন্দিকৈ কলেজৰ এগৰাকী ছাত্ৰীৰ কাষলৈ। তোমাৰ পৰিচয়টো দিবা। নমস্কাৰ, মোৰ নাম সীমা ৰাণী ডেকা আৰু মই ৰসায়ন বিজ্ঞানৰ 4ৰ্থ ষাণ্মাসিকৰ এগৰাকী ছাত্ৰী। সীমা, আচলতে তুমি আজৰি সময় কি কৰি কটোৱা? মই সংগীত আৰু নৃত্য দুয়োটাতে জড়িত যদিও মই গান গাই আটাইতকৈ ভাল পাওঁ। তেনেহ'লে আমি আজি সীমাৰ পৰা গান এটাকে শুনি লওঁ, নে কি কোৱা শ্ৰেয়সী? নিশ্চয়। ধন্যবাদ, মোৰ প্ৰিয় গান এটি গুণগুণাবলৈ চেষ্টা কৰিম। ৰিণিকি ৰিণিকি ৰাঙলী বেলিতি জিলিকে মাজুলীতে জেঠৰে জুৰুলা শাওনে খহুৱা বুকুতে বনগীত আয়ো দেহি সপোনৰ ৰাগী দুচকুতে কিনো চতিয়ালি জিকিমিকি ৰদালি ঘাঁহিবিনে বেলি পথাৰতে সোণগুটি হৈ বাৰিষাৰে গধূলি থাকিবনে বেলি নদীখনি মনে মনে শুই ভাওনাৰে আখৰা নকৰিবা হেমেকা বিৰাপৰে চকুলো মুচিলোৱা লিগাঙৰে ধুলীয়া ভাগৰি নপৰিবা বাকী আছে বহু সাধু কথা ৰিবিংগাছে বৈ থবি ভনী আহি আছে ৰঙা বেলি আজি জিকিমিকি ৰদালি উমলিব বেলি মাজুলীৰে মজিয়াতে চিকিমিকি গধূলি উজলিব বেলি আইতাৰে আখলৰে ৰিণিকি ৰিণিকি ৰাঙলী বেলিতি জিলিকে মাজুলীতে জেঠৰে জুৰুলা শাওনে খহুৱা বুকুতে বনগীত ৰিণিকি ৰিণিকি ৰাঙলী বেলিতি জিলিকে মাজুলীতে ধন্যবাদ। ধন্যবাদ সীমা, খুব সুন্দৰকৈ গাইছা গীতটি। এইবাৰ আমি আহিছোঁ সন্দিকৈ মহাবিদ্যালয়ৰ অন্য এগৰাকী ছাত্ৰী জ্যোতিকাৰ কাষলৈ। আমি জানো যে জ্যোতিকাই খুব সুন্দৰ অভিনয় কৰে। জ্যোতিকা, তোমাৰ পৰা সংলাপ এটিটো শুনিমেই, তাৰ আগতে তোমাৰ অভিনয় যাত্ৰাৰ বিষয়ে অকণমান ক'বা নেকি? অভিনয় যাত্ৰা বুলি ক'বলৈ হ'লে মই আনুষ্ঠানিকভাৱে তেনেকৈ ক'তো অভিনয় শিকা নাই।
মই সৰুৰে পৰা বৰদেউতাই মোক এই নাটক ভাওনা এইবোৰ চাবলৈ লৈ গৈছিলে আৰু তেনেকেই দেখিলোঁ বস্তুবোৰ অবজাৰ্ভ কৰিলোঁ কেনেকুৱা কি হ'ব পাৰে তেনেকৈ আইনাৰ সন্মুখত নিজে কৰিলোঁ আজিলৈকে তেনেকেই চলি আছে ভুল শুদ্ধ যেনেকৈ যি হয় তেনেকেই কৰোঁ আৰু হয় জ্যোতিকা তেনেহ'লে এইবাৰ তোমাৰ সংলাপ এটিকে শুনোৱা নহ'লে মই কেইদিনমান আগতে একক অভিনয়টি কৰিছিলোঁ তাৰে সংলাপ অকণমান মই শুনাই দিছোঁ মই ওলাইছোঁনে বাৰু ধেত কোনোবা কৈ দিয়া হ'লে ভাল আছিলে কোনোবা লাইনত আছে নেকি বাৰু অঁ আহিছে দেই ভদ্ৰকাৰ বৌদেউ চিনি পাইছোঁ পাইছোঁ এই মই মানে প্ৰথমবাৰ অনলাইন আহিছোঁ যে হয় মই লাইভতে আছোঁ নমস্কাৰ মানে কথাটো কি জানে মই আগতে মানে ঢেৰ নাটক কৰিছিলোঁ যে এতিয়া সেই আমাৰ নাটকৰ গ্ৰুপৰ সৰু চামটোৱে বোলে দদাই দিয়ক আপুনি এবাৰ লাইভত আহকচোন মই নাহোঁ সিহঁতে নেমানে শেষত যেনিবা উপায় নাপায় যি হয় হ'ব ৰ বুলি দুপৰীয়া ভাতকেইটা খাই আৰু ল'ৰাটোকে বোলো শুন খোলটো উলিয়াই আনচোন মাটিৰ আখৰা চেওখন বজা সি বোলে কিয় তই নাচিবি নেকি তাই আজি মানে অনলাইন প্ৰগ্ৰেম আছে বুলি শুনাই আছিলোঁ নহয় সেইটো কাৰণে ধন্যবাদ জ্যোতিকা খুব সুন্দৰকৈ কৈছা সংলাপটি তুমি যাতে এনেকৈয়ে অভিনয়ত আগুৱাই যোৱা তাৰেই শুভেচ্ছা থাকিল শ্ৰোতাসকল এতিয়া আমি আহিছোঁ সন্দিকৈ কলেজৰ অন্য এগৰাকী ছাত্ৰীৰ কাষলৈ তোমাৰ পৰিচয়টো দিবা নমস্কাৰ মোৰ নাম হিজুস্মিতা শৰ্মা মই সন্দিকৈ মহাবিদ্যালয়ৰ জীৱবিজ্ঞান বিভাগৰ ৪ৰ্থ ষাণ্মাসিকৰ ছাত্ৰী হিজুস্মিতা আজিৰ অনুষ্ঠানত তুমি কি কৰিবা মই যিহেতু গানৰ লগতেই জড়িত সেইকাৰণে এটি গান শুনাম বুলি ভাবিছোঁ আমাৰ শ্ৰদ্ধাৰ শিল্পী অৰ্চনা মহন্ত বাইদেউৰ এটি খুব ধুনীয়া গীত শুনাবলৈ বিচাৰিছোঁ কিমান নাও যে খাতত লাগিল গধূলিৰ আগে আগে ইমান পৰেও আহি নাপালাহি আৰু নাহি বাইচাগে কলীয়া ডাৱৰে আকাশ ঢাকিছে মেঘৰ গাজনিখন ৰৈ ৰঙা বিজুলি মাৰিছে ছাতি ফুটি কৰে মন কলীয়া ডাৱৰে আকাশ ঢাকিছে মেঘৰ গাজনিখন ৰৈ ৰঙা বিজুলি মাৰিছে ছাতি ফুটি কৰে মন আপোন সকলো গ'ল লগে ভাগে আপোন সকলো গ'ল লগে ভাগে মোকো যে তোমাক লাগে গধূলিৰ আগে আগে কিমান নাও যে খাতত লাগিল ধন্যবাদ নিশ্চয় হিজুস্মিতা খুব হৃদয়স্পৰ্শী গান আমাৰ শ্ৰোতাসকলেও নিশ্চয় গান শুনি ভাল পাব ধন্যবাদ জনাইছোঁ মই যিহেতু মই সৰুৰে পৰা ৰেডিঅ' শুনি আহিছোঁ গতিকে এই অনুষ্ঠানটোৰ ভাগ ল'বলৈ পাই মই খুবেই সুখী হৈছোঁ হিজুস্মিতা তুমি যিহেতু ক'লা তুমি সৰুৰে পৰা ৰেডিঅ' শুনি আহিছা তুমি বাৰু আমাক জনাব বিচাৰিবা নেকি তোমাৰ ৰেডিঅ' শুনাৰ বা সৰুকালৰ ৰেডিঅ'ৰ লগত জড়িত কিছু স্মৃতি হয় সৰু থাকোঁতে আইতাই আচলতে ৰেডিঅ' শুনিয়ে থাকে ৰেডিঅ' বজাই থাকে সেইকাৰণে ময়ো তেনেকেই শুনি আচলতে মই ৰেডিঅ'ৰ পৰাই গান গাবলৈ প্ৰেৰণা পাইছোঁ বুলি ক'ব লাগিব হয় নিশ্চয় খুব ভাল লাগিল তোমাৰ লগত কথা পাতি শ্ৰোতাসকল এতিয়া আমাৰ মাজত উপস্থিত আছে সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ ৰাজনৈতিক বিজ্ঞান বিভাগৰ অধ্যাপিকা ৰশ্মি ভট্টাচাৰ্য বাইদেউৰ ২৪ বছৰৰ অভিজ্ঞতাৰ বিষয়ে আমি জানিবলৈ পালে খুবেই সুখী হ'ম নমস্কাৰ মই ৫ জানুৱাৰী 1999ত সন্দিকৈ মহাবিদ্যালয়ত যোগদান কৰিছিলোঁ এতিয়া এইটো বছৰ মোৰ ২৪টা বছৰ মই অতিক্ৰম কৰিলোঁ আৰু প্ৰত্যেক দিনাই কলেজত
নতুন নতুন কথা শিকিব পৰা যায় কাৰণ অভিজ্ঞতা মানুহে জন্ম হোৱাৰ পৰা মৃত্যুলৈকে প্ৰত্যেক দিনাই কিছুমান কথা শিকো বুলি ভাবিলে শিকিব পাৰে আৰু সদায় ইয়াং জেনেৰেশ্যনটোৰ লগত নিজকে এছ'চিয়েট কৰিবলৈ পাই মই খুব আনন্দিত আৰু যিহেতু আমি শিক্ষক সেইকাৰণে সদায় নতুন নতুন বস্তু এটা নিজৰো শিকিবলৈ আমাৰ হেঁপাহ থাকে কাৰণ আমি নিজেই নতুন বস্তু শিকিলেহে আমি আমাৰ ছাত্ৰীসকলক নতুন বস্তু এটা দিব পাৰোঁ আৰু এজন শিক্ষক হ'লেও কিন্তু প্ৰত্যেক দিনা এইটো নহয় যে আমি সকলো কথাই জানো প্ৰত্যেক দিনাই শিকাৰ বহুতো থল থাকে আৰু কেতিয়াবা এনেকুৱাও মোৰ কিছুমান অভিজ্ঞতা হৈছে যে ষ্টুডেণ্টছৰ পৰাও কিন্তু মই বহুতখিনি কথা কেতিয়াবা শিকিব পাৰিছোঁ দেই আৰু নতুন প্ৰজন্মৰ আমি সদায় ভাবোঁ যে আমাৰ প্ৰজন্মটোৱে ভাল কিন্তু মই এই নতুন প্ৰজন্মটোৰ কথা কওঁ যে তেওঁলোক খুব ফ'কাছড তেওঁলোক খুব আমি আমাৰ সময়ত ইমান আমি ফ'কাছ নাছিলোঁ এতিয়া মই যিটো দেখোঁ কম্পেৰিটিভলি এতিয়া জেনেৰেশ্যনৰ ল'ৰা ছোৱালীখিনি কিন্তু আৰু বেছি ফ'কাছ তেওঁলোকৰ নিজৰ কেৰিয়াৰ তেওঁলোকৰ নিজৰ ক'ৰবাত ব্যতিক্ৰম থাকে কিন্তু আমি মানুহে কেতিয়াবা কৈ দিয়ে যে আজিকালি জেনেৰেশ্যনটোৱে এনেকুৱা কৰে সেইটো কিন্তু মই কেতিয়াও একমত নহয় কাৰণ আজিকালি জেনেৰেশ্যনৰ ল'ৰা ছোৱালীখিনি যথেষ্ট ফ'কাছ নিজৰ ভৱিষ্যত নিজৰ ফিউচাৰটো লৈ পেলাই কলেজত যোগদান কৰাৰ পিছত মই ভাবোঁ যে এনেকুৱা এটা এনভাইৰনমেণ্ট আচলতে খুব কম প্ৰতিষ্ঠানত পোৱা যায় আৰু সন্দিকৈ কলেজৰ এটা আমাৰ সুকীয়া এটা স্বকীয়তা আছে যে আমাৰ ইয়াত প্ৰত্যেকগৰাকী টিচাৰে প্ৰত্যেকগৰাকীক জানে আৰু ষ্টুডেণ্টখিনিৰ লগত টিচাৰসকলৰ যি এটা সম্পৰ্ক সেই সম্পৰ্ক চব কলেজতে থাকে কিন্তু যিহেতু মোৰ নিজৰ কলেজখনৰ প্ৰতি এটা বেছি অনুগত্য লয়েলিটি আছে মই ভাবোঁ যে যেনেকুৱা এটা ৰিলেশ্যনশ্বিপ আমি ষ্টুডেণ্টখিনিৰ লগত আমি শ্বেয়াৰ কৰোঁ তেনেকুৱা এটা খুব কম শিক্ষা অনুষ্ঠানতহে এনেকুৱা ধৰণৰ এটা সম্পৰ্ক পোৱা যায় ধন্যবাদ বাইদেউ মই মাইক্ৰফোনটো শ্ৰেয়সীলৈ আগবঢ়াইছোঁ ধন্যবাদ বাইদেউ খুব সুন্দৰভাৱে আপুনি সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ শৈক্ষিক দিশসমূহ শ্ৰোতাসকলক জনালে শ্ৰোতাসকল এইবাৰ আমি আহিছোঁ নিশাংকিতাৰ ওচৰলৈ তেওঁ মহাবিদ্যালয় সপ্তাহত একক অভিনয় আৰু মুকা অভিনয়ত প্ৰথম পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে নিশাংকিতা তোমাৰ পৰা আজি আমি এটি সংলাপ শুনিবলৈ পাম নেকি হয় নিশ্চয় মই কনকলতা নাটকখনৰ পৰা কনকলতা চৰিত্ৰটিৰ এটি সংলাপ শুনাবলৈ লৈছোঁ আজি 1942 চনৰ 20 ছেপ্টেম্বৰ নাজানো কিয় মোৰ মনটো ভাল লগা নাই কিবা যেন ক'ৰবাত বেয়া হৈ আছে হৌৱা আকাশত জাকে জাকে শগুন উৰিছে আৰু সেয়া নদীৰ পানীও শুকাই পৰিছে এনে লাগিছে যেন আজি মোৰ শেষ দিন যেন মই এই চোতাললৈ আৰু কেতিয়াও ঘূৰি আহিব নোৱাৰোঁ যেন আৰু মই আইহঁতক কেতিয়াও দেখা নেপাম সকলোবোৰ যেন মোৰ আজি শেষ হৈ পৰিব নাই পুষ্পলতা বাইদেউ বৰ কাকুতি মিনতি কৰি মান্তি কৰাইছোঁ এই সুযোগ হেৰুৱাব নোৱাৰোঁ আৰু কেনেবাকৈ যদি পতাকা উৰুৱাবলৈ যাওঁতে পুলিচে গুলি কৰে প্ৰথমে মোৰ বুকুত লাগিব দেৱবালা তই আকৌ কেলে কান্দিছ মোৰ একো নহয় আইহঁতক বুজাবি মই ভালে ভালে ঘূৰি আহিম দে মই আহিছোঁ ধন্যবাদ ধন্যবাদ নিশাংকিতা খুব সুন্দৰ পৰিৱেশৰ তুমি অভিনয়ৰ সৈতে কেনেদৰে জড়িত হৈ পৰিলা সেই বিষয়ে অকণমান জানিব পাৰিম নেকি হয় মই 9 বছৰ বয়সৰ পৰাই নাটকৰ লগত জড়িত আৰু মই মানিক ৰয় ছাৰৰ তত্বাৱধানত নাটক শিকি আছোঁ বৰ্তমানো শিকিয়ে আছোঁ আৰু মই নাটক কৰি এইকাৰণে ভাল পাওঁ কাৰণ বিভিন্ন চৰিত্ৰৰ আৱেগবোৰ মই অনুভৱ কৰিব পাৰোঁ নাটকৰ জৰিয়তে ধন্যবাদ অনুষ্ঠানত এইবাৰ আগবাঢ়িছোঁ অন্য এগৰাকী ছাত্ৰীৰ কাষলৈ তোমাৰ পৰিচয়টো দিবা মোৰ নাম আহানা ৰয় মই দ্বিতীয় ষান্মাসিকৰ অৰ্থনৈতিক বিভাগৰ ছাত্ৰী আহানা আজি তুমি আমাৰ শ্ৰোতাসকলক কি শুনাবা আজি মই এটা স্বৰচিত কবিতা শুনাবলৈ ওলাইছোঁ কবিতাটোৰ শিৰোনাম হ'ল আ নিউ ডে টুমৰো ইজ another day possibly a better day working day and night to mend things right a good day is yet to arrive we live our lives in hopes of grandeur and spend that time for the dreams often ending up inside a dungeon forgetting the precious tales of the past trapped in a situation devoid of motivation in despair craving for validation the end of hope seems so near and we realize we don't suffice with what we have
And that's the real reason for our distress. A flickering light directs us to a new path. The path shown by the Mahatma that builds us up and helps us to choose the right path. We are still far, far from our goals, but tomorrow is bound to come. A good day, better than the previous ones. At least we still have this lingering hope. This day is going to end. We are going to make it up for it, for what's lost. In this world we create, can we finally have the courage to choose the leftovers in the paradise of dream? In a fight where we ought to win. Yes, some days just don't sit right. It hurts. We falter and despise. Soon enough, we end up stooping so low. Can I make up to the sun's bright gleam? We ask. But life has given us a choice, right here, right now, to choose your voice, devour the greed with rejoice, to choose the thatched roof over petty paycheck proof, wear torn boots over your fancy suits. We can work harder to repair the leaking roof. Every step bores the day's fruit, so let us choose the path of courage, be fearless in our pursuit. Right thing to do. Life is here and it's here to stay. Life happens even when we are in a haze. This day is bound to end, but tomorrow is yet to come. A better day seems closer than we thought. We work day and night all this while and chose what's right over long tumultuous tides. Yes, a good day has finally arrived. Thank you. খুব সুন্দৰ আহানা তুমি যাতে এনেদৰে কবিতা ৰচনা কৰি যোৱা তাৰে আশা ৰাখিলোঁ শ্ৰোতাসকল এইবাৰ আমি আহিছোঁ সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ তৰ্ক আৰু আলোচনা চক্ৰৰ সম্পাদিকা পল্লৱী গগৈৰ কাষলৈ পল্লৱী তৰ্ক আৰু আলোচনাৰ ক্ষেত্ৰত সন্দিকৈৰ ছোৱালীখিনিৰ কেনেধৰণৰ অৱদান বা তেওঁলোক কেনেধৰণে জড়িত সেই বিষয়ে আমাক অকণমান ক'বা নেকি নমস্কাৰ ক'বলৈ গ'লে তৰ্ক আৰু আলোচনা ক্ষেত্ৰত আমাৰ সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ ছোৱালীসকল আগৰ পৰাই বহুত সক্ৰিয়ভাৱে জড়িত হৈ আছে বিভিন্ন দিশত এতিয়াও আমি যদি চাবলৈ যাওঁ তেওঁলোকে নিজ নিজ এটা ভাল দিশত কৰ্মৰত হৈ আছে আৰু বৰ্তমান যিহেতু মই এগৰাকী তৰ্ক আৰু আলোচনা চক্ৰ সম্পাদিকা হয় এই দায়িত্বভাৰটো লৈ বহুত নতুন অভিজ্ঞতা হৈছে লগতে নিজক আৰু আনক কেনেদৰে একেলগে আগুৱাই লৈ যাব পাৰোঁ তাৰ ওপৰত বেছি চকু দিয়া গৈছে ধন্যবাদ পল্লৱী শ্ৰোতাসকল এইবাৰ মই মাইক্ৰফোনটো মেঘনাৰ ওচৰলৈ আগবঢ়াই দিছোঁ মই এতিয়া সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ অন্য এগৰাকী ছাত্ৰীৰ কাষলৈ আগবাঢ়ি আহিছোঁ তোমাৰ পৰিচয়টো দিবা ধন্যবাদ আকাশবাণীৰ জৰিয়তে মই সমূহ অসমবাসী ৰাইজকে মোৰ তৰফৰ পৰা সাদৰ নমস্কাৰ জনাইছোঁ মই ভিতালী বৈশ্য মই অৰ্থনৈতিক বিভাগৰ ৪ৰ্থ ষাণ্মাসিকৰ ছাত্ৰী ভিতালী আজি তুমি আমাৰ অনুষ্ঠানত আমাক কি কৰি শুনাবা যিহেতু মই অভিনয়ৰ লগত জড়িত মই যোৱা বছৰ এখন নাটক কৰিছিলোঁ বাঘ নামৰ নাটকখন তাৰ পৰা মই এটি সংলাপ ক'ব বিচাৰিম হয় নিশ্চয় গাঁওখনত টিখাৰু নামৰ এজন পাকৈত মাছমৰীয়া আছিল সি মাছ মাৰি নিজৰ পেট পুহিছিল কিন্তু তাৰ ঘৰৰ অৱস্থা সিমান ভাল নাছিল তাৰ বৰদেউতাকৰ পুতেকৰ নাম আছিল হৰেণ সি আকৌ বৰ বুদ্ধিয়ক আছিল তাক গাঁৱৰ মানুহে ভাল পোৱা নাছিল কাৰণ সি সকলোকে লুটি খাইছিল হৰেণে টিখাৰুক বুদ্ধি কৰি নৈখনৰ ৰখীয়া পাতিছিল আৰু টিখাৰুৰ এগৰাকী ধুনীয়া ঘৈণীয়েক আছিল তাইৰ নামটো আছিল পদুমী দীপ্লি লাহি কঁকালে একদম পদুম ফুলৰ নিচিনা আই ধন্যবাদ ভিতালী খুব সুন্দৰ অভিনয় ভিতালীয়ে যিহেতু ইমান ধুনীয়া অভিনয় কৰিছা আমি ভিতালীৰ পৰা জানিবলৈ বিৰাট উৎসুক যে ভিতালীয়ে অভিনয় ক্ষেত্ৰখনত খোজ দিবলৈ ক'ৰ পৰা অনুপ্ৰাণিত হ'লা হয় মই অভিনয়ৰ লগত বহুত সৰুৰ পৰাই জড়িত হয় মোৰ খুৰা যিহেতু অভিনয় জগতৰ লগত জড়িত তেওঁৰ নাম অৰূপ বৈশ্য তেওঁ এজন অভিনেতা হয় তেওঁৰ বাবে মোৰ বহুত সৰুৰ পৰাই ৰুচিটো আহিল অভিনয়ৰ ক্ষেত্ৰত মই নাটক কৰিছিলোঁ সৰুতে মানে সৰুৰ পৰা নাটক কৰি আহিছোঁ তাৰপিছত ইয়াতে গুৱাহাটীলৈ আহি পেলাই মই 3 মাহৰ পাঠ্যক্ৰম লৈছোঁ ধন্যবাদ ভিতালী
আমি তোমাৰ অভিনয় যাত্ৰা এনেদৰে বৰ্তি থাকক বুলি শুভেচ্ছা জ্ঞাপন কৰিলোঁ। শ্ৰোতাসকলে শুনি আছে আকাশবাণী গুৱাহাটীৰ হিপ হিপ হুৰে অনুষ্ঠান। আজিৰ অনুষ্ঠানত আমি উপস্থিত আছোঁ কৃষ্ণচূড়া বৰণৰ চূৰ্ণীৰে উজ্জ্বল ঐতিহ্যমণ্ডিত সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ বাগৰিত, য'ত পঢ়িছিল মামণি ৰয়ছম গোস্বামী, নিৰ্মল প্ৰভা বৰদলৈ, প্ৰবীণা শইকীয়া আদিৰ দৰে সাহিত্যিক। এই মহাবিদ্যালয়খনেই সমাজক দিছে অৰ্চনা মহন্ত, কণিকা ভট্টাচাৰ্য, মনোজ্যোৎস্না মহন্ত আদিৰ দৰে সংগীত তাৰকা। আৰু এই কলেজৰেই বৰুণা চৌধুৰী, মলয়া গোস্বামী, মাধুৰিমা গোস্বামী আদিৰ দৰে লোকেই অভিনয়ৰ জগতত দপদপাই আছে। এইবাৰ আমি সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰীৰ পৰা জানিব বিচাৰিম তেওঁৰনো প্ৰথম দিনৰ অনুভৱ কেনেধৰণৰ আছিল। নমস্কাৰ, মই নৱনীতা হালৈ। মই চতুৰ্থ ষান্মাসিকৰ শিক্ষা বিভাগৰ ছাত্ৰী। প্ৰথম দিনৰ অনুভৱ বুলি ক'বলৈ গ'লে আচলতে এক মধুৰ আৰু সুকীয়া অনুভৱ, যিহেতুকে সৰুৰে পৰা সন্দিকৈ মহাবিদ্যালয়ৰ কথা শুনি আহিছোঁ আৰু সেই আশা বৰ্তমান বাস্তৱত ৰূপান্তৰিত হোৱাত মই খুবেই সুখী। মই সন্দিকৈ মহাবিদ্যালয় 2021 চনত আহিছোঁ আৰু সঁচাকৈ ইয়াত এক সুন্দৰ পঢ়াৰ পৰিৱেশ পাইছোঁ আৰু সেইবাবে সন্দিকৈ মোৰ খুব প্ৰিয়। মই সন্দিকৈৰ এগৰাকী ছাত্ৰী হিচাপে নিজকে গৌৰৱ অনুভৱ কৰোঁ আৰু সদায় কৰি যাম। ধন্যবাদ নৱনীতা। এতিয়া আমি আহিছোঁ অন্য এগৰাকী ছাত্ৰী বন্দিতা ডেকাৰ কাষলৈ। আমি শুনিবলৈ পোৱা মতে বন্দিতা ডেকাই খুব সুন্দৰ গান গায়। আমি বন্দিতাৰ পৰা এটা গান শুনিম বুলি আশা ৰাখিলোঁ। নে কি কোৱা বন্দিতা? হয়, নিশ্চয়। মই আমাৰ সকলোৰে শ্ৰদ্ধাৰ প্ৰয়াত খগেন মহন্তদেৱৰ এটি সকলোৱে জনা গীত এটি গাবলৈ ওলাইছোঁ। জোনটি ওলালে তৰাতি ওলাব, জোনক জানো সুধিছা, বুকুৱে উকিয়াই বুকুৱে উমান পাই, সুধিলেই বুকু ভাগি যায়। জোনটি ওলালে তৰাতি ওলাব, মইনা চুপহি যদি মইনা মেলিব পাহি, মইনা পাহি ছিঙি লৈ যায়। মইনা চুপহি যদি মইনা মেলিব পাহি, মইনা পাহি ছিঙি লৈ যায়। ফুলে কিনো ফুলে মৰমৰে কলিতে, হালে কি নাহালে বতাহ পায়, জোনক জানো সুধিছা, জোনটি ওলালে তৰাতি ওলাব। ধন্যবাদ। সুন্দৰ পৰিৱেশন বন্দিতা তোমাৰ, আমাৰ খুব ভাল লাগিল আৰু তোমাৰ সংগীত যাত্ৰা এনেদৰে উজ্জ্বলি ৰওক বুলি কামনা কৰিলোঁ। শ্ৰোতাসকল, এইবাৰ আমি আহিছোঁ ইংৰাজী বিভাগৰ এগৰাকী ছাত্ৰী অৰ্পিতা চাহাৰ ওচৰলৈ। অৰ্পিতা, যিহেতু তুমি সাহিত্য বিষয়ক অধ্যয়নৰ লগত জড়িত, তুমি কোনো ধৰণৰ কিতাপ পঢ়া নেকি বা কেনেধৰণৰ কিতাপ পঢ়ি তুমি ভাল পোৱা? নমস্কাৰ। পাঠ্যক্ৰমৰ অন্তৰ্গত কিতাপ পঢ়াৰ উপৰিও বাহিৰা মই ৰোমেন্স, ফেণ্টেচি, শ্লাইচ অফ লাইফ পঢ়ি ভাল পাওঁ। মোৰ প্ৰিয় পুস্তক হ'ল বিলেটেড বেচেলাৰ্ছ পাৰ্টি বাই ৰবীন্দ্ৰ সিং আৰু নাইট ট্ৰেইন এট ডিঅ'লি বাই ৰাস্কিন বণ্ড। অৰ্পিতা, আজি তুমি কি পৰিৱেশন কৰিবা? মই আজি জোচেফ এডিছনৰ ৰচনা প্লেজাৰ্ছ অফ ইমেজিনেশ্যনৰ আলমত লিখা দুআখৰ ক'বলৈ ওলাইছোঁ। The title of this piece of writing is because of the inspiration I got in my nerves after reading Pleasures of Imagination by Joseph Addison. Joseph Addison could not differentiate between sense and feeling, and so do I, for I cannot find it among the stars, moons, our faces, the leaves, the songs of our heart, and everything else that fancies the mind. Have you ever thought how it would be if romanticism was recreated and presented as the creation of only imagination? What if the two lovers only use their imagination to converse? The acoustic tunes of the 1990s, the euphoria at the thought of their loved ones. You see, everything we think is the result of the constant union of our senses, of which I consider our imagination to be the greatest.
The sight is the nectar of imagination, whereas the mind is the cottage of mystery and celebration. Being very curious about the little things in life, I've always signed thoughts as fanciful, even those that did not take up residence in our home of thoughts and leave the mind quickly. I've always been curious about the twists and turns along with how we think and when we are in peace for a long time. Be it through seasons of winter, hear hardship, which feels to be our longest summer, and when we are in love. Imagination is the drawing architecture of our mind, the creativity of the senses playing with each other and producing a plethora of impressive and artful thoughts. I've always wondered about the power of imagination, where it can stretch and where it can lead people. Imagination is a fancy yet a farce. It can be what you interpret. Imagination for me is something that is my bosom friend. It helps me to visualize the eternity I can hold in my mind without telling anyone about it. And on the other hand, the pleasure you feel when you think of creating a scene that doesn't exist. For me, imagination is a canvas with the backdrop of life to create the unimagined art. Thank you. ধন্যবাদ অৰ্পিতা। লিখাখিনি শুনিয়ে বুজিব পৰা গৈছে যে তুমি কিমান সূক্ষ্মভাৱে অনুভৱ কৰিছা প্ৰবন্ধটি। এইবাৰ আমি সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰীৰ পৰা জানিব বিচাৰিম যে সন্দিকৈ বুলি ক'লেনো তেওঁৰ মনত কেনেধৰণৰ ভাৱ আহে। নমস্কাৰ, মোৰ নাম কুহি গগৈ। হেণ্ডিক বুলি ক'লে আচলতে প্ৰথম কথাহে এইখন নাৰী শিক্ষাৰ এক জীয়া উদাহৰণ। সকলো ক্ষেত্ৰত এখন আগৰলোৱা শিক্ষানুষ্ঠান। ছোৱালী মহাবিদ্যালয় হোৱাৰ পাছতো কোনো ক্ষেত্ৰতে আমাৰ ছোৱালীবোৰ পিছ পৰি থকা নাই। গতিকে ইয়াত পঢ়ি মই খুবেই গৌৰৱান্বিত। ধন্যবাদ। ধন্যবাদ কুহি, তোমাৰ লগত কথা পাতি খুব ভাল লাগিল। এইবাৰ আমি আহিছোঁ সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ অন্য এগৰাকী ছাত্ৰীৰ ওচৰলৈ। তোমাৰ নামটো কি আৰু তুমি কোন বিভাগৰ ছাত্ৰী? মোৰ নাম স্তুতি কাকতি আৰু মই ৪ৰ্থ ষাণ্মাসিকৰ মনোবিজ্ঞান বিভাগৰ ছাত্ৰী। হয় স্তুতি, তুমি যিহেতু খুব সুন্দৰকৈ উকুলেলেখন লৈ আহিছা, তোমাৰ পৰা আমি এটি গান শুনিম বুলি আশা ৰাখিলোঁ। কিন্তু তাৰ আগতে আমি জানিব বিচাৰিম, তুমি যিহেতু নৱপ্ৰজন্ম, তোমাৰ প্ৰতিভাৰ চিনাকি দিবলৈ তুমি সঠিক সুবিধা আৰু সমাজ পাইছা বুলি তুমি ভাবানে? হয়, নিশ্চয় মই ভাবোঁ। মই এটি সুস্থ পৰিৱেশ পাইছোঁ আৰু সন্দিকৈ কলেজত অহাৰ পিছৰ পৰা মই বহুত সংগীত চৰ্চাৰ বহুত অনুষ্ঠান কৰিবলৈ, তাত অংশগ্ৰহণ কৰিবলৈ সুবিধা পাইছোঁ আৰু বহুত বিশিষ্ট অতিথিৰ পৰা শিকিবলৈ পাইছোঁ। হয় স্তুতি, এতিয়া আমি তোমাৰ পৰা এটি গান শুনিম। মই কুল বৰুৱা আৰু ডলি ঘোষ বাইদেউৰ এটি গীত গাবলৈ ওলাইছোঁ। ৰূপোৱালি পৰি জীয়াৰে দুখনি পাখি আল ফুলে উৰি আহো লগতে তৰাৰে জাকি, লগতে তৰাৰে জাকি আমাৰে পাখি পেউৰাৰে বতৰা ৰ'দে জোনা কৰে খতে জিকিমিকি ফুলে ফুল আমারে না শুনতে, আমারে না শুনতে ফুলটি ফুলি রই কেবলে বনতে ফুলি রই গছরে গাতে ফুল যে ফুলি রই মিঠাকে হাঁহিতে ফুলে ফুল মিঠা মাততে কত ফুল রঙৰ মেলাতে আমারে হাঁহিতে পুৱাৰে বেলিতে আমারে সুৰতে নদী জিৰি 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 বয় বুকুৰে সুৰু ভিজাচি নীলা কাষৰে ৰূপোৱালি পৰি জীয়াৰে দুখনি পাখি আল ফুলে উৰি আহো লগতে তৰাৰে জাকি, লগতে তৰাৰে জাকি। ধন্যবাদ। ধন্যবাদ শ্ৰুতি, সঁচাকৈ খুব ভাল লাগিল তোমাৰ গানটো শুনি। এইবাৰ আমি আহিছোঁ অন্য এগৰাকী ছাত্ৰীৰ কাষলৈ। তোমাৰ পৰিচয়টো দিবা। নমস্কাৰ, মোৰ নাম কংকনা তালুকদাৰ। মই সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ মনোবিজ্ঞান বিভাগৰ ৪ৰ্থ ষাণ্মাসিকৰ এগৰাকী ছাত্ৰী।
কংকনা, আজি অনুষ্ঠানত তুমি কি কৰিম বুলি ভাবিছা? মই আজিৰ এই অনুষ্ঠানত এটা কবিতা আবৃত্তি কৰিম বুলি ভাবিছোঁ। কবিতাটো মই নিজেই লিখা। কবিতাটিৰ শিৰোনাম হ'ল খুন্তি। ফুট গধূলি, জেঠমহীয়া গৰম, বতাহৰ ৰুম ঘাম নাইকিয়া, জোনটোৱে নকৈ ফুক দিছে। গোলাপজোপা পদূলি মুখত চকমকীয়াকৈ ফুলি আছে। কঁকালত খুচি থোৱা চাদৰৰ আঁচলটো ঢিলাই দিলোঁ, বৰ গৰম। সোঁহাতত বিচনীখনৰ শুৱে বাৱে নাচোন। তেনেতে তোমাৰ মাত খুন্তি আঁচনে চুবুৰী নামঘৰৰ শংখধ্বনিৰ লগত মিহলি হৈ পৰিছিল। এখেতৰ হ'বলৈ চিন্তা, ফুট গধূলি ঘৰ এৰি আনৰ ঘৰে ঘৰে সাজি কাচি নাচি ফুৰিছোঁ। মই মনতে পাঙিলোঁ। 20টা বছৰ একেলগে পাৰ নকৰিলেও আপুনি নাজানেনে, আপুনি আহি পোৱাৰ লগে লগে পানী ঘটি, গামোচাকণ, চাহকাপ, তামোলখন নিদিয়াকৈ খুন্তি কোনোফালে নলৰে। মই মুখখন সামান্য বিকটাই তেওঁৰ ফালে নোচোৱাকৈ উত্তৰ দিলোঁ। তেওঁ মিচিকিয়ালে, ধন্যবাদ। খুব সুন্দৰ পৰিৱেশন কংকনা তোমাৰ। যিহেতু তুমি ক'লা যে কবিতাটো তোমাৰ স্বৰচিত, তেনেহ'লে মই তোমাৰ পৰা জানিব খুজিম যে সন্দিকৈ কলেজত কবিতা চৰ্চাৰ পৰিৱেশ কেনেধৰণৰ? হয়, সন্দিকৈত কবিতা চৰ্চাৰ এক খুব সুস্থ পৰিৱেশ আছে। সন্দিকৈলৈ অহাৰ দিন ধৰি সন্দিকৈত আয়োজিত হোৱা বিভিন্ন ধৰণৰ কবিতাৰ অনুষ্ঠানত মই অংশগ্ৰহণ কৰাৰ সুবিধা লাভ কৰিছোঁ। ইয়াৰ উপৰি এটা কথা খুব উল্লেখনীয় যে সন্দিকৈৰ যি এক ডিছপুটেশ্যন নামৰ ছ'চাইটি আছে, যি বিশেষকৈ তৰ্কবিদ্যাৰ লগত জড়িত, সেই ছ'চাইটিটোৱে বিভিন্ন ধৰণৰ কবিতাৰ অনুষ্ঠান, বিভিন্ন ধৰণৰ কৰ্মশালা আয়োজন কৰি থাকে। ইয়াৰ উপৰি কবিতা চৰ্চাত সন্দিকৈৰ অসমীয়া বিভাগৰ যথেষ্ট এটা অৰিহণা আছে। নিশ্চয় কংকনা, তোমাৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিলোঁ। এইবাৰ মই মাইক্ৰফোনটো শ্ৰেয়সীৰ হাতলৈ আগবঢ়াইছোঁ। ইংৰাজী বিভাগৰে অন্য এগৰাকী ছাত্ৰী সন্ধ্যাই আজি আমাক এটি স্বৰচিত গল্পৰ এটি অংশ শুনাম বুলি কৈছে। শ্ৰোতাসকল, উপভোগ কৰোঁচোন আহক সন্ধ্যাৰ গল্পটি। Namaskar. The title of the story is Growing Like a Breeze. Sometimes I hate my honors, Meena said, a long time after Professor Arundhati had left the class and few of the students remained. I looked up from my book and frowned at her. She would do this occasionally, mention things that would elongate into a long discourse, considering I probe her. How do you mean? I asked. It feels so forced. The things we are asked to read, what is the point of that? She tied her hair and settled into her chair as comfortably as she could. This generation will not accede to anything without question. I nodded. We need a well-grounded reason as to why are we doing this. And then professors like Dr. Arundhati comes and they just start the text without telling us what is that we are going to assimilate from it. Where is the history of it? Why are we reading this particular text? She tapped on the book in her lap. Why this and not the other one that was written in the same period, possibly by the same author? I thought for a moment. From the corner of my vision, I could see the professor in our opposite classroom giving a lecture. The door closed a moment later. I think, I said, it comes down to us what we grasp from it. Reader's response theory, Rolla Barthes, it ups to the reader's perspective, how we take it. Half the class will not similarly perceive something as the other half does, and that alters certain things. Teachers are not going to tell us what we learn from a text. It's up to us what we choose to learn. I leaned back in the chair, head tilted back, and my eyes roving the ceiling. Education in itself is a choice. What kind of knowledge we lean more towards? It could be because I'm passionate about my honors, that's why I'm willing to welcome different approaches that whichever text has to offer. Also, what one book contains by a particular author, their other works might not. For example, we could have taken Villette by Charlotte Bronte, but Jane Eyre has this feminist tone running dominant in her book, an independent, fierce nature. The many motifs, like the Red Room, that give us a wider range for scrutiny. Dhanyabad. ধন্যবাদ সন্ধ্যা। খুব সুন্দৰভাৱে তুমি শিক্ষা আৰু জ্ঞানৰ বৈশিষ্ট্যতাখিনি আঙুলিয়াবলৈ সক্ষম হৈছা। তোমাৰ উজ্জ্বল ভৱিষ্যতৰ কামনা কৰিলোঁ। শ্ৰোতাসকল, এতিয়া আমাৰ মাজত উপস্থিত আছে ইংৰাজী বিভাগৰ অধ্যাপিকা পৰী হিলৈদাৰী বাইদেউ। বাইদেৱে যিহেতু 2021 বৰ্ষৰ সাহিত্য একাডেমী অনুবাদ বঁটা পাবলৈ সক্ষম হৈছে আৰু তেওঁ শিক্ষকতাৰ লগতো জড়িত, তেখেতৰ পৰা আমি জানিবলৈ পালে সুখী হ'ম যে তেওঁ এই দুয়োটা ক্ষেত্ৰতে কেনেধৰণে সমন্বয় বৰ্তাই ৰাখিছে। ধন্যবাদ।
সাহিত্য একাডেমি অনুবাদ বঁটা মই 2021 চনত লাভ কৰিছোঁ, কিন্তু তাৰ বহুত আগৰে পৰাই আজি প্ৰায় 12-14 বছৰ মই সমালোচনাত্মক কামৰ লগত জড়িত হৈ আছোঁ। শিক্ষকতা কৰাটো আজি প্ৰায় 25-26 বছৰ হৈ গৈছে, আৰু দুইখন ক্ষেত্ৰৰ মাজত বিশেষ পাৰ্থক্য আছে বুলি মই নাভাবোঁ, কাৰণ আমি ছাত্ৰ ছাত্ৰীসকলক যিখিনি শিকাওঁ তাৰ কাৰণে আমি যিখিনি পঢ়িব লাগে, পঢ়াৰ ভিতৰত সমালোচনাত্মক, যিহেতু মই সাহিত্যৰ ছাত্ৰী আৰু এতিয়া শিক্ষয়িত্ৰী, গতিকে আমি পঢ়া শুনা কৰি থাকিবই লাগে। যিকোনো সময়তে আমি আপডেট হৈ থাকিব লাগে, সমকালীন সাহিত্যৰ লগত সমালোচনাৰ লগত আমি জড়িত হৈ থাকিব লাগে। গতিকে মই যেতিয়া লেখা মেলা কৰোঁ, মোৰ শিক্ষকতাৰ পৰা সেই লেখা মেলা বহুত বেছি দূৰৰ বুলিতো ক'ব নোৱাৰিয়েই, বৰং মোৰ শিক্ষকতাত সহায়হে কৰিছে সমালোচনাত্মক কাম আৰু অনুবাদ কৰ্মই। আৰু আজিকালি আমাৰ যিবিলাক পাঠ্যক্ৰম আমাৰ আছে মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ৰ পৰ্যায়ত, সেই পাঠ্যক্ৰমত অনুবাদ সাহিত্যও আহিছে। গতিকে অনুবাদ সাহিত্য, সমালোচনাত্মক সাহিত্য আৰু শিক্ষকতা, সাহিত্যৰ শিক্ষকতা, এই তিনিওখন ক্ষেত্ৰ ইখনৰ লগত সিখন সংলগ্ন হৈ আছে। গতিকে এই তিনিওখন ক্ষেত্ৰৰ মাজত সমন্বয় বৰ্তাই ৰখাটো বিশেষ একো টান কাম নহয়। শিক্ষকতাই বোধ কৰোঁ মোক সহায়হে কৰিছে। ইটো সিটোৰ পৰিপূৰক বুলি আমি ক'ব পাৰোঁ। আৰু ছাত্ৰীসকল, আমি যিহেতু ছোৱালী কলেজৰ মই শিক্ষয়িত্ৰী, ছাত্ৰীসকলেও যেতিয়া অনুবাদ কৰ্মত আজিকালি নিয়োজিত হ'ব লাগে, আৰু আমি এখন কিতাপ যেতিয়া পঢ়াওঁ তেতিয়া আমি ছাত্ৰীসকলক কওঁৱেই যে তোমালোক আচলতে সমালোচক, খুব প্ৰাথমিক পৰ্যায়ৰ সমালোচক, কাৰণ তুমি কিতাপ এখন যেতিয়া পঢ়া তেতিয়া সেই কিতাপখনৰ ব্যাখ্যা, বিশ্লেষণ, সমীক্ষা সেইবিলাক কৰিবৰ কাৰণে এগৰাকী ছাত্ৰী বা ছাত্ৰটো সমালোচক হ'বই লাগে। গতিকে অনুবাদো কৰিব লগা হয়। আমি সকলোৰে হয়তো আমাৰ মাতৃভাষা ভাৰতীয় এটা ভাষা, কিন্তু আমি ইংৰাজীত পঢ়োঁ, গতিকে সিও এক প্ৰকাৰ অনুবাদেই, নহয় জানো? গতিকে অনুবাদ আৰু সমালোচনা আচলতে প্ৰত্যেকগৰাকী শিক্ষাৰ্থীয়েও কৰে, আৰু শিক্ষকে তেওঁলোকক আগুৱাই লৈ যাবলৈ নিজৰ অভিজ্ঞতাৰে সহায় কৰে। ধন্যবাদ বাইদেউ, আপোনাৰ লগত কথা পাতি সঁচাই খুব ভাল লাগিল। আজি আমাৰ মাজত উপস্থিত আছে হন্দিকৈ কলেজৰ উপসভাপতি গৌৰী গগৈ। আমি জানো যে গৌৰীয়ে খুব ধুনীয়া গান গায়। গৌৰীৰ পৰা আমি গান এটাতো নিশ্চয় শুনিম। তাৰ আগতে আমি গৌৰীৰ পৰা জানিবলৈ খুজিম যে গৌৰী যি বিভিন্ন ধৰণৰ ক্ষেত্ৰত, হন্দিকৈ কলেজৰ বিভিন্ন ধৰণৰ ক্ষেত্ৰত গৌৰী কেনেভাৱে জড়িত, আৰু তাৰ মাজত গৌৰীয়ে সামৰি লোৱা অভিজ্ঞতাসমূহ। নমস্কাৰ, মই গৌৰী গগৈ, বৰ্তমান সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ মনোবিজ্ঞান বিভাগৰ 4ৰ্থ ষাণ্মাসিকৰ এগৰাকী ছাত্ৰী। ইয়াৰ লগতে মই সন্দিকৈৰ NCC এগৰাকী কেডেট, তাৰ লগতে সন্ধান বুলি এটা সন্দিকৈৰ শাখা, যিয়ে শিক্ষা, স্বাস্থ্য আৰু পৰিৱেশৰ ওপৰত বিশেষভাৱে কাম কৰি আহিছে। মই তাৰ লগতো বিশেষভাৱে জড়িত, আৰু সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ ছাত্ৰী একতা সভাৰ উপসভাপতি হিচাপে মই কাম কৰি আছোঁ। গৌৰীৰ পৰা আমি নিৰ্বাচনী অভিজ্ঞতাৰ বিষয়ে জানিবলৈ খুজিম। অভিজ্ঞতা বুলি ক'লেতো বহুতো, ভাল বেয়া সকলোৱে আছে, আৰু যিহেতু এখন মহাবিদ্যালয়ৰ দায়িত্বত আছোঁ বৰ্তমান, বিভিন্ন ধৰণৰ ঘাত প্ৰতিঘাতৰ সন্মুখীন হৈছোঁ। তথাপিও কাম কৰি আহিছোঁ, কাম কৰি আছোঁ, আৰু কাম কৰি যাম বুলি মই প্ৰতিশ্ৰুতিবদ্ধ। সন্দিকৈৰ লগত যেনেকৈ জড়িত আছোঁ তেনেকৈয়ে যেন আগলৈ জড়িত হৈ থাকিব পাৰিম, তাৰে আশা কৰোঁ। এতিয়া আমি গৌৰীৰ পৰা এটা গান শুনিম বুলি আশা ৰাখিলোঁ। জুবিনদাৰ মায়াবিনী গানটোকে অলপ গুণগুণাম। নিশ্চয়, ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব। মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোন, তুমি যে মোৰ শুকান মনৰ নিয়ৰৰে চেঁচা টোপাল, নামি অহা ৰ'দৰে নৈ মোৰ দেহৰ প্ৰতি পুৱা, ধুমুহাৰ হতে মোৰ বহু যুগৰে নাচো, এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন, জানো গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু। ধন্যবাদ। ধন্যবাদ গৌৰী গগৈ, খুব সুন্দৰ পৰিৱেশন। আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ সকলো অধ্যাপিকা আৰু ছাত্ৰীলৈ, যিসকলে আজিৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিলে। আমি আশা ৰাখিছোঁ এওঁলোক যাতে এনেদৰেই আগুৱাই যাওক।
অনুষ্ঠানৰ পূৰ্ব নিৰ্ধাৰিত সময় শেষ হৈ অহাৰ লগে লগে মই মেঘনা আৰু মই শ্ৰেয়সীয়ে ইমানতে বিদায় লৈছোঁ। শ্ৰোতাসকলে শুনি থাকিব আকাশবাণী গুৱাহাটী। ধন্যবাদ।